চেণ্ডেল খন লৈছোঁ। এইটো চেণ্ডেল খন চাব, এইটো 40 নম্বৰ হয়, 40 আৰু 40 নম্বৰ চেণ্ডেল লৈছোঁ মই। আৰু মোৰ ভৰিটো কিন্তু চেণ্ডেল অকণমান ডাঙৰ হৈছে, ভাল লাগিছেনে চেণ্ডেলটো? চেণ্ডেলটো মাত্ৰ 200 টকা চেণ্ডেল। হেল্ল' এভৰিৱান, আপোনালোকৰ কি খবৰ? আশা কৰিছোঁ আপোনালোকে সকলো ভালে আছে। আৰু বহুত দিন ভাবিছোঁ ব্লগ চ্লগ বনা নাই, সাজিব মান কি ইউটিউব চেনেল ব্লগত আপোনালোকক স্বাগতম জনাইছোঁ। আৰু বহুত দিন ভাবিছোঁ ব্লগ চ্লগ বনা নাই, তো আজি মানে এখন বজাৰ ফুৰিবলৈ গৈছোঁ, মাৰ্কেট, যিটো মাৰ্কেট খুলিছোঁ আমাৰ ওচৰৰ মাৰ্কেটতে, তো তাকে ভাবিছোঁ অকণমান ভিডিঅ' চিডিঅ' বনাই আপোনালোকৰ ওচৰতে শ্বেয়াৰ কৰি দিম বুলি ভাবিছোঁ। তো ভিডিঅ'টো বিনা একচেপ্ট নকৰে আপোনালোকৰ চাই থাকিব, যিমানটো বজাৰটো মই পাৰিম, তো বজাৰ আমি যাম নেকিপুৰ বজাৰ, আৰু যিমানটো বজাৰটো পাৰিম সিমানটো আপোনালোকক দেখুৱাই থাকিম, বিনা একচেপ্ট নকৰে আকৌ ভিডিঅ'টো আপোনালোকে চাই থাকিব কোনে কোনে বজাৰ যাম। তো বজাৰ যাম, বজাৰত কোনে কোনে কিমান কোনে কোনে যাব, কোনে যাব মানে নহয়, আমাৰ বাই যাব, ভণ্টি যাব আৰু মই যাম। এতিয়া গা পাত ধোৱা নাই, গা পাত ধুই আহিছোঁ, তাৰপাছত আৰু ভিডিঅ' মই ষ্টাৰ্টিং কৰিম। তো বজাৰ কাপোৰ, তো নেক্সট ভিডিঅ'ত আপোনালোকে চাই থাকক। গা পা ধুনীয়াকৈ ধুই আহিলোঁ, আহি পেলাই চুলিটো চাইছোঁ শুকান নাই ভালকৈ, ইমান আজি ৰ'দ দিছে, কৈছোঁ নহয় বজাৰ কেনেকুৱা ওলাই যাম ক'ব নোৱাৰোঁ। তাৰপৰা ধুই আহিছোঁ, এতিয়া ধুনীয়াকৈ ষ্টাইল দি আছোঁ, আপোনালোকে ভিডিঅ'টো চাই থাকিব। ধুনীয়াকৈ ষ্টাইল চিষ্টাইল হৈ গ'লোঁ, ষ্টাইল চিষ্টাইল দি ধুনীয়াকৈ গৈ আছোঁ। বজাৰ গৈছোঁ, ইমান গৰম, অ' মাই গড, ইমান ৰ'দ, অ' মাই গড। যিটো গৰম কৈছোঁ নে, আমাৰ ৰাস্তাত বাটতে ওলাই গৈছোঁ, ওলাই মেলি গৈছোঁ, এতিয়াও বন্ধ আছে বজাৰ, যিমানটো মই বজাৰ পাৰিম সেইমতে আপোনালোকে দেখুৱাই থাকিম আৰু বজাৰটো আপোনালোকে চাই আজি কেনেকৈ ইমান গৰমটোত মই বজাৰ গৈছোঁ। আহি নেকিপুৰ চাৰিআলি পাইছোঁ, এইটো বজাৰ মেইন ৰাস্তাটো, নেকিপুৰ চাৰিআলি এইটো, আৰু বজাৰ এইটো আহি পাইছোঁ। এইটো বজাৰ, এইটো যিটো মোবাইল কেম্পাৰ মাত্ৰ 50 টকাত লগা হয়। আৰু এইফালে বজাৰ, কাপোৰৰ বজাৰ, যিটো বজাৰ বজাৰটো আহিলোঁ, তো বজাৰৰ পৰা গৈছিলোঁ, বজাৰটো ভালকৈ ভিডিঅ' চিডিঅ' দেখাব নোৱাৰিলোঁ, তো আপোনালোকে বেয়া নাপাব মোক, মানে কি হৈছে ইমান গৰমটোত বজাৰ গৈছোঁ, মানে বেলেগ বুলি আপোনালোকক মই দেখুৱাই দিম বজাৰটো কেনেকুৱা আছে। অকণমান অকণমান ক্লিপ কৰিছোঁ বাৰু ভিডিঅ'বোৰ, কিন্তু অকণমান অকণমান শ্বৰ্ট ভিডিঅ' নিশিনা বনা হৈছে, মানে শ্বৰ্ট কৰিছোঁ ভিডিঅ'কেইটা, বাৰু দিম নিদিম বুলি ভাবিছোঁ, তো দি দিছোঁ আৰু, চাই থাকিব, মানে বজাৰটো চাব আৰু কিমানটো মানে ইমান ভালো নহৈছে, আৰু ভিডিঅ'বোৰ কৰাটো মানে ইমান ভাল নহৈছে, ভালকৈ কৰা নাছিলে, ইমান গৰম, যিখন ভণ্টিয়ে ছাতি এখন লৈ গৈছিলে ছাতিতে সোমাই দুজনে গৈছোঁ, আৰু ইমান গৰমটোত গৈ পেলাই চাইছোঁ চেণ্ডেল এযোৰ লৈছোঁ, চেণ্ডেল এটা, বাৰু মই চেণ্ডেলটো আপোনালোকক দেখুৱাই দিম বাৰু চেণ্ডেলটো, তাৰপাছতহে লৈছোঁ চেণ্ডেল এটা লৈছোঁ, চেণ্ডেল লৈছোঁ 200 টকা, তাৰপাছত লৈছোঁ কিবাকিবি লওঁতে ৰিচাৰ্জ আছে, ভৰাতে অকণমান টাইম গৈছে আৰু, তাৰপাছত চাইছোঁ গাড়ী চাৰি নাই, লাষ্টত গাড়ী এটা পাইছোঁ, বেটেৰী ৰিক্সা এটা পাইছিলোঁ, তাৰপাছত বেটেৰী ৰিক্সা চলৈ উঠি আহিছিলোঁ, 20 টকা 20 টকা ল'লে, আৰু গৰমটো ইমান গৰম, ভিডিঅ' চিডিঅ' বনাবই নোৱাৰিছোঁ, আৰু মোবাইল চোবাইল কি দিবি ইমান গৰম, আজিৰ ভিডিঅ'টো যিটো গৰম, আজিৰ ভিডিঅ'টো ভালকৈ নহ'লে আৰু আপোনালোকক বেয়া নাপাব, আৰু আজি ভিডিঅ'টো ইমানটোতে মই খতম কৰিম বুলি ভিডিঅ'টো ভাবিছোঁ। তো চ' আমি ভিডিঅ' আৰু পাৰিলে বনাম, আৰু আজিতো নোৱাৰোঁ, যিটো আজি গৰম ভিডিঅ' চিডিঅ' নবনাওঁ, এতিয়া কামো বহুত আছে, তো মই আৰু এবাৰ দেওবাৰ বজাৰ গ'লে, মানে এবাৰ বজাৰ গ'লে ভালকৈ ভিডিঅ'টো বনাই দিম, আপোনালোকে তেতিয়া ভালকৈ চাব। এতিয়া ভিডিঅ'টো যিটো আছিলে সৰু সৰু কৰি দিছোঁ, ভিডিঅ'টো চাই থাকিব, ভাল লাগিছে যদি ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, টাটা, বাই বাই, সজিমকে ব্লগ।